নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু মই ফাৰ্মখনৰ কেন্দ্ৰৰে গাহৰি প্ৰতিপালন কৰোঁ তাৰ বিষয়ে আপোনালোকক দুআষাৰ ক'ম বুলি ভাবিছোঁ আৰু দেখাব বিচাৰিছোঁ কেনেদৰে দানা পানী দিয়া হয়। চাওক কেনেদৰে মই তুঁহগুৰি আৰু দানাত থৈ দিছোঁ। এয়া দেখিছে পিক ফিড দানা, আৰু এইপিনে আছে তুঁহগুৰি, যিটো আৰু মিলৰ ভুচিটো। এতিয়া প্ৰথম কথা হ'ল দানাটো কেনেকৈ দিয়া হয়, বা আমি এতিয়া গোটেই দানাৰ লগত ইটো দানা যিটো আমাৰ মিলৰ ভুচিটো সেইটো কেনেকৈ মিলাই দিয়া হয় তাৰ দেখি দেখাম আপোনালোকক। এতিয়া হ'ল আমি তুঁহগুৰিটোত আৰু ভুচিটোত দানাটো কেনেকৈ দিওঁ সেইটো দেখাব লৈছোঁ। এনেকৈ দানাটো ল'ব মিটিঙত দি দিলোঁ, আৰু এইটো হৈছে মিলৰ ভুচিটো। টেষ্ট দানাটো এনেকৈ ল'লোঁ, এইটো গডৰেজটো দি দি দিলোঁ, লৈ ল'ব দি দি দিব, লগত মিক্স কৰি দি দিব। এনেদৰে দিলে কি হয়, পইচাটো অলপ কম খৰচাত হয়, যিটো আমাৰ মিলত যিহেতু ভুচিটো পোৱা যায়, প্ৰয়োজন অনুযায়ী আপোনালোকে যিমান দানা দিব। এটা গাহৰি ডাঙৰ হ'লে 3 পোৱামান দিব লাগিব গডৰেজটো, সৰু হ'লে 200 গ্ৰাম 400 গ্ৰাম দিব লাগে। আৰু অলপ দি দিয়া অলপ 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 দি দিয়া, হ'ব তাত অলপ দি দিয়া, খালো গাহৰি। এতিয়া গোদ্ৰেজ দানাটো দিব হ'লে 3 পোৱা 1 কেজি দিব লাগিব, তেতিয়া যিহেতু 3 পোৱা 1 কেজি দিলেহে গাহৰিজনী অলপ গ্ৰ'থটো ভাল হয়, পেটটো ভৰি যায় ভালদৰে। আৰু এটা কথা কম বুলি হৈছে আমাৰ বৰ, মানে জুলীয়াভাৱে দিয়া হয়, গোটেই দানা আৰু পানী তুঁহগুৰিটো দুটাই দুটাই মিলাই দিয়া হয়। এনেদৰে এইকেইটা মাইনাকেইটা মাকে দানা খাই আছে তো পোৱালিকেইটা, চাওকচোন খেলি আছে মোৰ লগত, আমিও দিছো ডেৰমাহ আছে দিয়া বৰ্তমান পোৱালি চাপ কি কম আৰু বেমাৰ আছে চাপি মাকজনী বেমাৰ খাই আছে। সেইটো মানে গড্ৰেজ দানা আৰু পানী মিক্স কৰি দিয়া হওঁ, দিওঁ কাৰোবাক কাৰোবাক ডাইৰেক্টকৈ দিয়া হয়, কাৰোবাক কাৰোবাক মিক্স কৰি দিওঁ।
এইটো পোৱালি কাৰণে গডৰেজ এইটো ষ্টাৰ্টাৰ বুলি কয়, এইটো আমি এতিয়া পোৱালি কাৰণে দিম। পোৱালি কেনেকৈ দিয়ে চাই লওক, আঠা কৰিছোঁ। এইটো আমাৰ থলুৱা মিলৰ টাইম, এইটো এক কাঁহী ল'ম, এক কাঁহী ল'লোঁ, এক কাঁহী লৈ দি দিম। তাৰপৰা এটা গাহৰি নিজাৰি, ডাঙৰ ডাঙৰ অলপ মিছ হৈ আছিলে ইয়াত, পোৱালিবিলাকক দিম এতিয়া। পোৱালিবিলাকক দিব লাগে দানাটো খাব লাগে, তেতিয়া মানে পোৱালিবিলাকৰ গ্ৰ'থটো অলপ ভাল হয় আৰু জলদি ডাঙৰ হৈ যায়। মানে দেখিছে কেনে খাইছে, হব আৰু প্ৰিয় ষ্টাৰ্টাৰটো পোৱালিৰ কাৰণে অনলি। এটা গাহৰি পোৱালি একদম 200 গ্ৰামকে দিব লাগে আৰু। পানীটো ইয়াত দি থৈছোঁ, চাওক পানীটো এক্সট্ৰাকে দি থৈ আছে। আৰু এটা কওঁ, কথা কওঁ, এজনী গাহৰিয়ে কিমান দানা খায় এতিয়া কথাটো হ'ল, এজনী গাহৰি দানা খাবলৈ হ'লে ডাঙৰ গাহৰি গডৰেজ দানাটো নাই কমকৈও 1 কেজি 1 কেজি এবাৰ দিব লাগিব। দিনটোত 2 কেজিৰ পৰা 3 কেজি দানা দিব পাৰিলে ভাল আৰু এদিনত।